তামুলপুৰত আলফা স্বাধীনক সমৰ্থন কৰি গ্ৰেপ্তাৰ হ'ল যুৱক ফেচবুকত আলফা স্বাধীনৰ সমৰ্থনত পোষ্ট দিয়াৰ অভিযোগত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে বিজুমণি ৰাভা নামৰ যুৱকজনক নিষিদ্ধ ঘোষিত সংগঠনত যোগদান কৰাৰ ইচ্ছা প্ৰকাশ কৰিছিল যুৱকজনে তামুলপুৰ আৰক্ষীয়ে 294-23-US-12A-1 IPC-RW ছেকশ্যন 13-2 UAP Act গোচর রুজু করে আরম্ভ করেছে তদন্ত ইতিমধ্যে অধিক তথ্যের বাবে তিন দিনের বাবে তামুলপুর আরক্ষী জিম্মাত লৈছে বিজুমণি রাভাক ঘটনা সন্দর্ভত বর্তমানলৈ আরক্ষী কোনো ভাষ্য প্রদান করা নাই আরক্ষী বিষয়ের গাঁত নারী কেলেঙ্কারি সেকা আরক্ষী বিষয়ের সরকারি কোঠাত উদ্ধার হল যুবতী আরক্ষী এইবার লজ্জানত করিলে সুঙাজান থানার ভারপ্রাপ্ত আরক্ষী বিষয়া নূর জাহাঙ্গীর আহমেদে সুঙাজান আরক্ষী থানা চৌহদর কোঠাতে উদ্ধার হয়েছে এগারী যুবতী রাইজে হাতে লুটে ধরা পেলায় ওসির কোঠাত তলা মারি দিয়ে ধনশিরি মহকুমা আরক্ষী বিষয়ের উপস্থিতিত ভারপ্রাপ্ত বিষয়ের কোঠারপর উদ্ধার যুবতীগুলি বিবাহিত ওসি নূর জাহাঙ্গীরের বিরুদ্ধে পূর্বতেও আছে মহিলা সংক্রান্তীয় গোচর স্থানীয় রাইজে সুঙাজান আরক্ষী থানাত ওসির বিরুদ্ধে গোচর দিয়ার পিছত আরক্ষীয়ে সোধা পোছার বাবে আটক করে ওসি নূর জাহাঙ্গীর আহমেদক স্থানীয় লোকর অভিযোগ পূর্বেও বহু যুবতীক ভারপ্রাপ্ত বিষয়ের সরকারি বাসগৃহলৈ আনে নূর জাহাঙ্গীর আহমেদে যে ঘটনা কেন্দ্র করে সমগ্র সরু পথারত বর্তমান ব্যাপক প্রতিক্রিয়া অব্যাহত আছে অঞ্চলের আসলে নাগালেন্ড সীমান্তবর্তী অঞ্চলের এখন থানা সুঙাজান আরক্ষী থানার ভারপ্রাপ্ত আরক্ষী বিষয়া নূর জাহাঙ্গীর আহমেদ ওসি মহাশয় আসলে এনেকটা ভয়ানক কাণ্ড তেখেতে সংঘটিত করেছে আজি দুটা দিনকে ধরে আসলে এগারী যুবকটিক আসলে থানার তখেতে কোয়ার্টার ভিতর নারী নির্যাতনের নিচিনা একটা ঘটনা ইয়াত সংঘটিত করা ইতিমধ্যে আমি দেখা পালো আর ইয়াত আহি পেনি আসলে আরক্ষী প্রশাসনে যুবতীগুলিকে ইতিমধ্যে সোধা পোছা করেছে কিন্তু আমি আপনার সংবাদ মাধ্যমের যোগেদি আসলে প্রশাসনের আরক্ষী প্রশাসনের সঞ্চালক প্রধান জিপি সিং ডাঙরিয়াক আমি একটা কথা আমি আহ্বান জানাইছো সুঙাজানবাসী রাইজ হিসাবে যে যেহেতু এই আরক্ষী প্রশাসনের ইয়ার পূর্বে আসলে এনেকা ধরনের নারী নির্যাতনের ধরনের ঘটনা আসলে সংঘটিত করে আছে বলে আমি ইতিমধ্যে গম পাইছো গতি অতি সোনকালে আসলে এই আরক্ষী প্রশাসনজনক আসলে নূর জাহাঙ্গীর আহমেদ ওসি মহাশয়জনক আসলে তৎকালীনভাবে গ্রেপ্তার করার কারণে আসলে উচিত শাস্তি প্রদান করার কারণে আমি সুঙাজানবাসী রাইজ হিসাবে আমি দাবি উত্থাপন করছি এখন থানার ভারপ্রাপ্ত ওসি হয়ে পিনি আজি তেওঁর রুমত নারী সুরক্ষা নহয় আজি নারীক তেওঁ যে ধরনের ব্যবহার করেছে তেওঁ সুরক্ষিত আজি নারী সমাজ সুরক্ষিত নহয় তো তার কারণে আমি সকলো রাইজে আমি নিন্দা প্রকাশ করছো সরুপথারের উপর আমার সাংবাদিক দেবাশিষ গৌতমের সঙ্গে সংযুক্ত হয়েছো দেবাশিষ এইবার খাকি পোশাকত আরক্ষীয়ে নারী কেলেঙ্কারির চেকা লগালে নারী কেলেঙ্কারির বিতর্কিত এইগারী আরক্ষী পূর্বেও সাঙুর খাইছিল জানিব বিচার বর্তমান কি ব্যবস্থা গ্রহণ করা হয়েছে ওসিজনের বিরুদ্ধে হয় জন ইতিমধ্যে সরুপথার ধনশ্রী মহকুমা আরক্ষীর বিষয়ে ইতিমধ্যে তার পর আনিছে যে সুনান থানা লই আনি ইতিমধ্যে সরুপথার থানা তাকে রখা হয়েছে কিন্তু আচরিত কথা হল যে পূর্বে যেহেতু আমি ইতিমধ্যে উল্লেখ করেছো পূর্বে নারী কেলেঙ্কারি জড়িত হয়ে আছে আর এই বিষয়াগুলি শুক্রবার দুইমান বজাত আমি খবর পাইছি দুইমান বজাত এই যুবতীগুলিক লই আছিল নিজের থা গাড়ি আনি তাতে রাখিছিল রাখার পিছত শনিবার নিশা এই খবরটো যেটা এই মদ খাই এই অসিগী নূর জাহাঙ্গীর আহমেদ নামের অসিগী আর যুবতীগুলির মধ্যে কাজিয়া হয়েছিল এই কাজিয়া হওয়ার সময় কিছু লোকে এই কাজিয়া শব্দ শুনেছিল মাত শুনেছিল মাত শুনার পিছত ঠিক তেনেকে মানুষ গোট খালে গোট খালে একটা কথা কোয়া গেলে তার এগারী যুবতী আছে যুবতীগুলি পত্নী নহয় তারপরে তার তলা মারি আবদ্ধ করে রাখে পিছত মহকুমা আরক্ষীর বিষয়ে খবর দিয়ে মহকুমা আরক্ষীর বিষয়ে তাদের উপস্থিত হয় কিন্তু কথাটা হল যে এই নূর জাহাঙ্গীর আহমেদ নামের অসিগীর পূর্বেও এই ধরনের কেস আছে কোয়ার্টারে নারী আহে নারী মহিলা এটা রাতে আহি নিশা নিশা থাকে তার আর এই ধরনের অসামাজিক কিছু কার্যকলাপ দীর্ঘদিন বা করে দিয়েছে আর সবাই এটাই প্রশ্ন দিয়েছে যে যদি অসিগী এই ধরনের নারীর প্রতি আসক্তি বা নারী কেলেঙ্কারি জড়িত হয়ে সাধারণ মানুষ বা সাধারণ মহিলা কি ধরনের ধন্যবাদ দেবাশিষ ধন্যবাদ জ্ঞাপন করছো আপনার গতি এটা দৃষ্টি রাখিছে রাইজে এইগারী বিতর্কিত আরক্ষী বিষয়া ভারপ্রাপ্ত আরক্ষী বিষয়া জাহাঙ্গীর আহমেদের বিরুদ্ধে কি কঠোর ব্যবস্থা গ্রহণ করা হয়
নুমলীগড়ৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত হাতী মানুহৰ সংঘাত। কেমেৰাত বন্দী হল হাতী মানুহৰ সংঘাতৰ এক শিহৰণকাৰী দৃশ্য। অলপ ইফাল সিফাল হলে সংঘটিত হল হয় ভয়ংকৰ অঘটন। এই দৃশ্য নুমলীগড়ৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ। হাতীৰ এটা বৃহৎ জাকে ঘাইপথ অতিক্ৰম কৰিবলৈ লোৱাৰ সময়তে যাত্ৰীলৈ চোঁচা লয় জাকৰ মাজৰ পৰা এটা বন্যহস্তীয়ে। চাওক কিমান বিপদজনক এটা ঘটনা। অতি ওচৰৰ পৰা হাতী খেদিবলৈ গৈছিল ৰাইজ। হাতীক জোকাই নল'বলৈ বিভিন্ন সময়ত আহ্বান জনোৱা হয় আৰু ৰাইজ আচলতে ভীতিগ্ৰস্ত। এটা ৰাষ্ট্ৰীয় ঘাইপথ, এটা ব্যস্ত পথ আৰু এই পথটোৰে এনেদৰে দৈনিক হাতীৰ জাক পাৰাপাৰ হয় আৰু এনে সময়তে এনেকুৱা ধৰণৰ অঘটন প্ৰায়ে সংঘটিত হৈ আহিছে। জাকৰ মাজৰ পৰা এটা হাতী এনেদৰে ওলাই আহি চোঁচা ল'লে ৰাইজলৈ। কোনোমতে প্ৰাণ ৰক্ষা পৰে পলাই পত্ৰং দিয়া এইসকল লোকে। চাহ বাগিচা মৰঙী চাহ বাগিচাত আশ্ৰয় লৈ থকা এটা হাতীৰ জাকটোৰ পথ অতিক্ৰম কৰাৰ সময়তে এই ঘটনা সংঘটিত হয়, যি ঘটনাৰ বাবে বহু সময় ধৰি পথত যান জঁটৰো সৃষ্টি হয়। ভাৰতৰ গুজৰাট উপকূলৰ সমীপত টেংকাৰত ড্ৰোনেৰে আক্ৰমণ। এখন কেমিকেল টেংকাৰত ড্ৰোনেৰে আক্ৰমণ কৰাৰ বাতৰিয়ে সৃষ্টি কৰিছে তীব্ৰ উত্তেজনাৰ ঘটনাৰ পিছতে ভাৰতৰ নৌসেনাই ঘটনাস্থলীলৈ যুদ্ধ জাহাজ প্ৰেৰণ কৰে। আমেৰিকাই দাবী কৰিছে যে এই আক্ৰমণ কৰিছে ইৰাণে। ইৰাণে ড্ৰোন বিমানেৰে কেমিকেল টেংকাৰখনত আক্ৰমণ কৰা বুলি আমেৰিকাৰ প্ৰতিৰক্ষা মন্ত্ৰণালয়ে বিবৃতি জাৰি কৰিছে। শনিবাৰে সংঘটিত হৈছিল এই আক্ৰমণ। অৱশ্যে আক্ৰমণত কোনো লোক হতাহত হোৱা নাই। ভাৰতৰ উপকূলীয় এটা বন্দৰলৈ আহি আছিল টেংকাৰখন। উপকূলৰ পৰা 370 কিলোমিটাৰ আঁতৰত এই আক্ৰমণ সংঘটিত হোৱা বুলি দাবী কৰিছে আমেৰিকাই। আমেৰিকাই অভিযোগ কৰিছে যে ইৰাণে য়েমেনৰ হুথি সন্ত্ৰাসবাদীৰ জৰিয়তে এই আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে, কিন্তু ইৰাণে আমেৰিকাৰ অভিযোগ খণ্ডন কৰিছে। ইৰাণে কয় যে হুথি সন্ত্ৰাসবাদীৰ সৈতে ইৰাণৰ কোনো সম্পৰ্ক নাই। ইৰাণৰ উপ বিদেশ মন্ত্ৰী আলী বাঘেৰিয়ে কয় যে হুথি সন্ত্ৰাসবাদী স্বতন্ত্ৰ আৰু তেওঁলোকৰ কাম কাজৰ পৰা সংগঠনটোহে দায়ী, ইৰাণ নহয়। ভাৰতৰ নৌসেনাই জানিবলৈ দিয়া অনুসৰি ছৌদি আৰৱৰ পৰা খাৰুৱা তেল লৈ টেংকাৰখন মাংগালোৰ বন্দৰলৈ আহি আছিল। লাইভাৰত জনাওঁ এটা বিগ ব্ৰেকিং নিউজ। শিৱসাগৰত আৰক্ষীৰ এনকাউণ্টাৰ। এইবাৰ আৰক্ষীৰ এনকাউণ্টাৰৰ ঘটনা শিৱসাগৰত। শিৱসাগৰৰ বিক্ৰমপুৰ চাৰিআলিত এনকাউণ্টাৰ। পল্লৱ গগৈ নামৰ এজন গুলীবিদ্ধ। শিৱসাগৰৰ কোঁৱৰপুৰত ঘৰ পল্লৱৰ। গৌৰীসাগৰৰ বিস্ফোৰণত পল্লৱ জড়িত থকাৰ সন্দেহ কৰা হৈছে। এই মুহূৰ্তত বিগ ব্ৰেকিং নিউজ। এটাৰ পিছত আনটো ব্ৰেকিং নিউজ আহিছে উজনি অসমৰ পৰা। এফালে তিনিচুকীয়াত গুলীবিদ্ধ হৈছে তিনিজনকৈ যুৱক আৰু এইবাৰ শিৱসাগৰ আৰক্ষীৰ এনকাউণ্টাৰ। শিৱসাগৰৰ বিক্ৰমপুৰ চাৰিআলিত এই এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছে। পল্লৱ গগৈ নামৰ এজন যুৱক গুলীবিদ্ধ হৈছে। শিৱসাগৰৰ কোঁৱৰপুৰত ঘৰ পল্লৱৰ। গৌৰীসাগৰৰ বিস্ফোৰণ যোৱা 9 ডিচেম্বৰত গৌৰীসাগৰত সংঘটিত হৈছিল এটা বিস্ফোৰণ, যি বিস্ফোৰণৰ দায়িত্ব আলফা স্বাধীনে স্বীকাৰ কৰিছিল। আলফা স্বাধীনৰ দায়িত্ব স্বীকাৰ আৰু তাৰ পিছত গৌৰীসাগৰত ব্যাপক অভিযান চলোৱা হৈছিল। সেই ঘটনাৰ সৈতে জড়িত থকা 4জন যুৱকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰা হৈছিল আৰু তাৰ পিছত এয়া এনকাউণ্টাৰৰ ঘটনা। 9 ডিচেম্বৰত গৌৰীসাগৰৰ বিস্ফোৰণত জড়িত থকাৰ সন্দেহত পল্লৱ নামৰ এজন যুৱকক এনকাউণ্টাৰ শিৱসাগৰ আৰক্ষীৰ। আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে। প্ৰদীপ, সবিশেষ জানিব বিচাৰিম। এফালে তিনিচুকীয়াত গুলীবিদ্ধ হৈছে 3জনকৈ যুৱক আৰু আনফালে শিৱসাগৰত গৌৰীসাগৰ বিস্ফোৰণৰ সৈতে জড়িত থকাৰ সন্দেহত এই গুলীচালনাৰ ঘটনা, এনকাউণ্টাৰৰ ঘটনা। হয় জয়ন্ত, আচলতে যোৱা নিশা এতিয়াও কিন্তু আৰক্ষীয়ে, শিৱসাগৰ জিলা আৰক্ষীয়ে যদিও এই সন্দৰ্ভত এই মুহূৰ্তলৈকে কোনো ধৰণৰ আনুষ্ঠানিকভাৱে একো তথ্য প্ৰকাশ কৰা নাই, কিন্তু আমি যি খবৰ লাভ কৰিছোঁ সেই অনুসৰি নিশা আলফা স্বাধীনৰ সদস্যৰ সন্দেহত এজনক এনকাউণ্টাৰ কৰা হৈছে আৰু তেওঁৰ নাম আমি অসম চিকিৎসা মহাবিদ্যালয়ৰ পৰা লাভ কৰা তথ্য অনুসৰি
পল্লৱ গগৈ বুলি জানিব পাৰিছোঁ আৰু শিৱসাগৰৰ বিক্ৰমপুৰ চাৰিআলিত এই ঘটনা সংঘটিত হোৱা বুলি আমি জানিব পাৰিছোঁ। আৰক্ষীয়ে যদিও কৰা নাই কিন্তু অসম চিকিৎসা মহাবিদ্যালয়ৰ এক সূত্ৰৰ পৰা লাভ কৰা খবৰ অনুসৰি পল্লৱ গগৈ নামৰ সেই লোকজনক ভৰ্তি কৰোৱা হৈছে। কিন্তু আৰক্ষীয়ে এই কথা স্বীকাৰ কৰিছে যে তেওঁলোকে অভিযান চলোৱা বুলি যোৱা নিশা অভিযান চলোৱা বুলি এই কথা সদৰি কৰিছে। কিন্তু এই সন্দৰ্ভত আচলতে কোন গুলিবিদ্ধ হৈছে তাক স্পষ্ট কৰা নাই যদিও আমি লাভ কৰা তথ্য অনুসৰি পল্লৱ গগৈ নামৰ এজন যুৱক গুলিবিদ্ধ হৈছে আৰু তেওঁক অসম চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰা হৈছে। বৰ্তমান তেওঁৰ স্বাস্থ্যৰ কেনে সেই সন্দৰ্ভত আমি বিশেষ তথ্য লাভ কৰা নাই কিন্তু ভৰ্তি কৰা হৈছে বুলি আমি স্পষ্ট তথ্য লাভ কৰিছোঁ। আৰু এই সন্দৰ্ভত শিৱসাগৰ জিলা অতিৰিক্ত আৰক্ষী অধীক্ষকৰ সৈতে আমি যোগাযোগ কৰিছিলোঁ যে এনেকুৱা ধৰণৰ কিবা ঘটনা সংঘটিত হৈছে নেকি। তেওঁ কৈছে যে অভিযান এটা চলি আছে, আমি কিছু সময়ৰ পিছত আনুষ্ঠানিকভাৱে জনাম বুলি তেওঁ সদৰি কৰিছে। গতিকে কিছু সময়ৰ পিছত স্পষ্ট হ'ব কিন্তু এনকাউণ্টাৰ যে হৈছে সেয়া প্ৰায় নিশ্চিত সেই খবৰ আমি লাভ কৰিছোঁ। আৰু এজনক কুঁৱৰপুৰ কুঁৱৰপুৰত বুলি জানিব পৰা হৈছে, কেনেভাৱে জড়িত আছিল পল্লৱ, সেই সন্দৰ্ভত কিবা তথ্য জানিব পৰা হৈছে প্ৰদীপ? কাৰণ ইয়াৰ পূৰ্বেও 9 ডিচেম্বৰৰ এই বিস্ফোৰণৰ সৈতে জড়িত থকাৰ সন্দেহত 4 যুৱকক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰা হৈছিল। হয় জয়ন্ত, আচলতে বিক্ৰমপুৰ চাৰিআলি হ'ল কুঁৱৰপুৰ মজাৰে এটা এডোখৰ ঠাই, কুঁৱৰপুৰ মজাৰে অন্তৰ্গত, আৰু সেই যুৱকজনক তাতে আচলতে তেওঁক এনকাউণ্টাৰ কৰা হয়। আৰু আচলতে শেহতীয়াকৈ যিধৰণৰ আচলতে আলফা স্বাধীন আৰু অসম আৰক্ষীৰ মাজত যি বিতৰ্ক হৈ আছে তাৰ পিছত আলফা স্বাধীনে নিজৰ আচলতে শক্তি প্ৰদৰ্শন কৰিবলৈ আচলতে কেইবা ঠাইতো আচলতে বিস্ফোৰণ সংঘটিত কৰা বুলি তেওঁলোকে স্বীকাৰ কৰিছিল। তাৰ পিছতে গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছিলে, সেয়া আমি জানো যে অসম আৰক্ষী সঞ্চালক প্ৰধানৰ নেতৃত্বত গুৰুত্বপূৰ্ণ বৈঠক হৈছিল আৰু নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰাৰ বাবে সকলো আৰক্ষীকে জিলা আৰক্ষী অধীক্ষকসকলক নিৰ্দেশ দিছিলে। আৰু তাৰ পিছৰ পৰা ব্যাপক তালাচী শিৱসাগৰত অব্যাহত আছে, দিন ৰাত একাকাৰ কৰি আৰক্ষী অভিযান অব্যাহত ৰাখিছে আৰু তাৰ মাজতে যোৱা নিশা এনেধৰণৰ ঘটনা সংঘটিত হৈছে। পৰৱৰ্তী পৰ্যায়ত আচলতে স্পষ্ট হ'ব পৰা যাব সেয়া প্ৰকৃততে আলফা স্বাধীনৰ সদস্য নে আন কোনো সন্দেহত, কিন্তু এই মুহূৰ্তলৈকে আমি যি খবৰ লাভ কৰিছোঁ সেয়া আলফা স্বাধীনৰ সদস্যৰ সন্দেহতে তেওঁক গুলি এনকাউণ্টাৰ কৰা হৈছে বুলি আমি খবৰ লাভ কৰিছোঁ। নিশ্চয় নিশ্চয় ধন্যবাদ প্ৰদীপ, এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ, দৃষ্টি ৰাখিব, প্ৰতিটো আপডেট আমি লাভ কৰিম। আৰক্ষীয়ে এতিয়াও কোনো কথা প্ৰকাশ কৰা নাই, ক্ষন্তেক সময় পিছতে এই সন্দৰ্ভত আৰক্ষীয়ে জনাব বুলি জানিব পৰা হৈছে। নিশাৰ ভাগত এই এনকাউণ্টাৰৰ ঘটনা সংঘটিত হয়। শিৱসাগৰ আৰক্ষীয়ে কৈছে যে এটা অভিযান চলি আছে, গতিকে কি অভিযান আছিল আৰু সেই অভিযানতেই এইজন যুৱক গুলিবিদ্ধ হ'ল নেকি, সকলোখিনি কথা ক্ষন্তেক সময় পিছতে শিৱসাগৰ আৰক্ষীয়ে প্ৰকাশ কৰিব। কাৰণ শিৱসাগৰ আৰক্ষীৰ হাতত কিছু তথ্য ইনপুট আছিল যে হাতে হাতে গ্ৰেনেড লৈ বৰ্তমান আলফা স্বাধীনৰ সদস্যই প্ৰৱেশ কৰিছিল। আনকি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো সেই কথা প্ৰকাশ কৰিছিল যে গৃহ বিভাগৰ হাতত তথ্য আছে, হাতে হাতে গ্ৰেনেড লৈ অসমত প্ৰৱেশ কৰিছে আলফা স্বাধীন। গতিকে সেই অভিযান তীব্ৰতৰ কৰি তোলা হৈছে আৰু তাৰ মাজতে দুটাকৈ ঘটনা সংঘটিত হ'ল, এটা তিনিচুকীয়াত আনটো শিৱসাগৰত। তিনিচুকীয়াত 3 যুৱক গুলিবিদ্ধ হ'ল আৰক্ষীৰ গুলিত, আনহাতে শিৱসাগৰতো এনকাউণ্টাৰৰ নিশ্চিত খবৰ এই মুহূৰ্তত আমাক জনাইছে আমাৰ সাংবাদিক প্ৰদীপ গগৈয়ে, য'ত পল্লৱ নামৰ এজন যুৱক গুলিবিদ্ধ হৈছে। 9 ডিচেম্বৰৰ গৌৰীসাগৰৰ বিস্ফোৰণত জড়িত থকাৰ সন্দেহত এই এনকাউণ্টাৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। তাৰপিছত নিমন্ত্ৰণ জনোৱা হ'ল মেক্ৰক আৰু মেক্ৰনে উপস্থিত থাকিব বুলি ইতিমধ্যে নিশ্চিতি প্ৰদান কৰিছে। উল্লেখযোগ্য যে 2023 চনৰ ফ্ৰান্সৰ ৰাষ্ট্ৰীয় দিৱসক, যিটো দিৱসক বেষ্টিল ডে বুলি কোৱা হয়, সেই দিৱসটোৰ মুখ্য অতিথি আছিলে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। 14 জুলাই ফ্ৰান্সত এই দিৱস উদযাপন কৰা হয় আৰু ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত আছিলে বেষ্টিল ডেৰ দিনাখন। আৰু সেইদিনাখন ফ্ৰান্সৰ আকাশত উৰিছিলে ৰাফাইল বিমান আৰু সেইদিনাখন 241 সদস্যৰ ভাৰতীয় বায়ুসেনা, ভাৰতীয় স্থলসেনা আৰু ভাৰতীয় নৌসেনাৰ কণ্টিজেণ্টে বেষ্টিল ডেত পেৰেড কৰিছিলে। সেই প্ৰক্ৰিয়াই ভাৰত আৰু ফ্ৰান্সৰ মাজত যি দ্বিপাক্ষিক সম্বন্ধ, সেই সম্বন্ধ সুদৃঢ় কৰিছিল। আৰু মেক্ৰ উপস্থিত থাকিব গণতন্ত্ৰ দিৱসত,
মেক্ৰৰ উপস্থিতিয়ে সেই সম্বন্ধক পুনৰ আৰু সুদৃঢ় কৰিব আৰু আন এক পৰ্যায়লৈ লৈ যাব। নমস্কাৰ প্ৰিয় দৰ্শক, মই পাৰ্থ বৰা। ৰাহুল গান্ধীৰ নেতৃত্বত পুনৰ ভাৰত জোৰো যাত্ৰা। ছেপ্টেম্বৰৰ 7 তাৰিখ 2022 চনত ৰাহুল গান্ধীয়ে প্ৰথমটো ভাৰত জোৰো যাত্ৰা আৰম্ভ কৰিছিল তামিলনাডুৰ পৰা, আৰু সেই যাত্ৰাৰ অন্ত পৰিছিল কাশ্মীৰত প্ৰায় 136 দিনৰ এক পদযাত্ৰা, যি পদযাত্ৰাত ৰাহুল গান্ধীয়ে খোজকাঢ়িছিল প্ৰায় 4,000 কিলোমিটাৰ। আৰু কংগ্ৰেছে দাবী কৰে ৰাহুল গান্ধীৰ এই পদযাত্ৰা ৰাজনৈতিকভাৱে এক সফল সম্পৰীক্ষা আছিল আৰু কংগ্ৰেছ দলটোক পুনৰ এক সঞ্জীৱনী যোগান ধৰিছিল এই যাত্ৰাই বুলি কংগ্ৰেছে দাবী কৰে। পুনৰ ৰাহুল গান্ধীয়ে কৰিব বিচাৰিছে, আৰম্ভ কৰিব বিচাৰিছে অনুৰূপ ধৰণৰ ভাৰত জোৰো যাত্ৰা, যি যাত্ৰাৰ নাম দিব বিচাৰিছে ভাৰত জোৰো যাত্ৰা 2.0। এই প্ৰস্তাৱ আগবঢ়োৱা হৈছে CWCৰ বৈঠকখনত, যিখন বৈঠক অনুষ্ঠিত হৈছিল যোৱা বৃহস্পতিবাৰে। বৈঠকখনত কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খাৰ্গে এই প্ৰস্তাৱ আগবঢ়াইছে। তেওঁ কৈছে পুনৰ ভাৰত জোৰো যাত্ৰা এটা কৰাৰ প্ৰয়োজনীয়তা আহি পৰিছে। ৰাহুল গান্ধীৰ নেতৃত্বত এইবাৰ ভাৰত জোৰো যাত্ৰা হ'ব পূবৰ পৰা পশ্চিম সংযোগী বা পশ্চিমৰ পৰা পূব সংযোগী, অৰ্থাৎ অসমৰ পৰা গুজৰাট বা গুজৰাটৰ পৰা অসম সংযোগী হ'ব এই যাত্ৰা। পৰিকল্পনা কৰা হৈছে জানুৱাৰীৰ মাহৰ শেষৰ কেইটা সপ্তাহত এই যাত্ৰা আৰম্ভ কৰা হ'ব। কংগ্ৰেছে দাবী কৰে, অভিযোগ উত্থাপন কৰে, প্ৰথমটো ভাৰত জোৰো যাত্ৰাক মূলসুঁতিৰ সংবাদ মাধ্যমে গুৰুত্ব দিয়া নাছিল বা কাভাৰ কৰা নাছিলে, কিন্তু কংগ্ৰেছে যি সম্পৰীক্ষা আৰম্ভ কৰিছিল এই যাত্ৰাৰ ছ'চিয়েল মিডিয়াৰ যোগেদি বা অন্য অল্টাৰনেট মিডিয়াৰ যোগেদি এক প্ৰচাৰৰ যি সম্পৰীক্ষা আৰম্ভ কৰিছিলে ভাৰত জোৰো যাত্ৰাৰ, প্ৰথমটো ভাৰত জোৰো যাত্ৰাত এই সম্পৰীক্ষা সফল হ'ল বুলি কংগ্ৰেছে ভাবে। আৰু বিগত যি বিধানসভাৰ নিৰ্বাচন, সেই নিৰ্বাচনত তেলেংগানাত যি কংগ্ৰেছৰ জয়ৰ যি ফলাফল, কংগ্ৰেছে চৰকাৰ গঠন কৰিব পৰাৰ যি এক পৰিস্থিতিৰ উদ্ভৱ হ'ল, তাৰ কাৰণে তেওঁলোকে আপুনি চাই আছে লাইভ আৱাৰ। দুটাকৈ এনকাউণ্টাৰে কঁপাইছে এতিয়া ৰাজ্য। তিনিচুকীয়া আৰু শিৱসাগৰত নিশা এনকাউণ্টাৰৰ ঘটনা, দুটা এনকাউণ্টাৰত 4 যুৱক আহত হৈছে। তিনিচুকীয়াত 3 জন আৰু শিৱসাগৰত 1 যুৱক গুলীবিদ্ধ। শিৱসাগৰত আৰক্ষীৰ এনকাউণ্টাৰ, শিৱসাগৰৰ বিক্ৰমপুৰ চাৰিআলিত এনকাউণ্টাৰ, পল্লৱ গগৈ নামৰ 1 গুলীবিদ্ধ। আনহাতে শিৱসাগৰৰ কোঁৱৰপুৰত ঘৰ পল্লৱৰ, গৌৰীসাগৰ বিস্ফোৰণত পল্লৱ জড়িত থকাৰ সন্দেহ কৰা হৈছে। গুলীবিদ্ধ পল্লৱকো AMCHত ভৰ্তি কৰোৱা হৈছে। আৰু আনফালে তিনিচুকীয়াত এয়া যি দৃশ্য দেখিছে, এয়া তিনিচুকীয়াৰ দৃশ্য। তিনিচুকীয়াত 3 যুৱক, মনোজ, দীপজ্যোতি আৰু বিশ্বনাথ, এই 3 যুৱক গুলীবিদ্ধ হৈছে। আলফা স্বাধীনত যোগদান কৰিবলৈ যোৱাৰ সন্দেহ প্ৰকাশ কৰি আৰক্ষীয়ে গুলীচালনা কৰিছে। 3 জনক অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন কৰোৱা হৈছিল। উন্নত চিকিৎসাৰ বাবে AMCHলৈ প্ৰেৰণ কৰা হৈছে। 3 জনে বৰ্তমান সংকটমুক্ত, বিপদমুক্ত বুলি জানিব পৰা হৈছে। বৰ্তমান আলফা স্বাধীনৰ বিৰুদ্ধে তীব্ৰতৰ অভিযান, উজনি অসম, নামনি অসম সৰ্বতে নাকা চেকিং চলি আছে আৰক্ষীৰ। আৰু তেনে সময়তে উজনি অসমক লৈ এই ধৰণৰ অভিযান চলি আছে, য'ত দুটাকৈ ঘটনা, শিৱসাগৰ তিনিচুকীয়াত এনকাউণ্টাৰ, তিনিচুকীয়াত গুলীবিদ্ধ 3 জন, শিৱসাগৰত 1 গুলীবিদ্ধ, যি ঘটনা এতিয়া জোকাৰিছে ৰাজ্য। দুটাকৈ ঘটনা, শেহতীয়াকৈ 3টাকৈ বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিছিল আলফা স্বাধীনে, যি ঘটনাক কেন্দ্ৰ কৰি প্ৰত্যাহ্বানমূলক এখন খেল চলিছিল। এজনে আনজনক প্ৰত্যাহ্বান জনাই আলফা স্বাধীন আৰু আৰক্ষীৰ মাজত, আৰু এই চেলেঞ্জিং মুড চলি থকাৰ মাজতে এটাৰ পিছত আনটো অভিযান এতিয়া চলি আছে আলফা স্বাধীনৰ বিৰুদ্ধে আৰক্ষীৰ। এখনৰ পিছত আনখন জৰুৰী বৈঠকৰ আহ্বান জনাইছিল আৰক্ষী সঞ্চালক প্ৰধান GP সিঙে। এখনৰ পিছত আনখন বৈঠকত ৰণনীতি প্ৰস্তুত কৰা হৈছে আলফা স্বাধীনক ৰোধ কৰিবৰ বাবে, কুটাঘাট ৰোধ কৰিবৰ বাবে, আৰু সেই মৰ্মে অভিযান চলাই থকা হৈছে। আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে ছ'চিয়েল মিডিয়াৰ জৰিয়তে সকীয়াই দিছে বিদ্ৰোহী সংগঠনক সমৰ্থন জনোৱা, নতুবা যোগদান কৰিবলৈ ইচ্ছা প্ৰকাশ কৰিলে গ্ৰেপ্তাৰ কৰা হ'ব, আৰু সেই মৰ্মে অভিযান চলি আছে। অভিযান চলি থকাৰ সময়তে তিনিচুকীয়া আৰু শিৱসাগৰত 2টাকৈ এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছে।
গুলিবিদ্ধ চাৰি যুৱকক এইমছত ভৰ্তি কৰোৱা হৈছে উন্নত চিকিৎসাৰ বাবে। আমি শেহতীয়া খবৰ লাভ কৰিবৰ বাবে যোগাযোগ স্থাপন কৰিছো তিনিচুকীয়াৰ পৰা আমাৰ সাংবাদিক উপাসনা বৰুৱা গোস্বামীৰ সৈতে। উপাসনা, এই মুহূৰ্তত তিনিচুকীয়া আৰক্ষীৰ কিবা ভাষ্য সন্মুখলৈ আহিছে, কিবা স্পষ্টীকৰণ দিছে এই সমগ্ৰ ঘটনা সন্দৰ্ভত? হয় যদিও যিহেতু আৰক্ষীয়ে এতিয়ালৈকে কোনো মুখ খোলা নাই, কিন্তু আমাৰ চোৰাংচোৱাই খবৰ হিচাপে যদি জানিব পৰা গৈছে যে এই যি তিনিজন যুৱক ইতিমধ্যে মনোজ, দীপজ্যোতি আৰু বিশ্বনাথ, তেওঁলোকে যিহেতু যোৱা শনিবাৰৰ পৰা আচলতে নিৰোধী হৈ আছিলে শদিয়াত, আৰু নিৰোধী হোৱাৰ পিছত পৰিয়ালৰ লোকে যিহেতু আৰক্ষীক অৱগত কৰিছিলে, আৰু তাৰপিছত আৰক্ষীৰ যি অভিযান সেয়া তীব্ৰতৰ কৰি তুলিছে নিশাৰ ভিতৰত, আৰু পুৱতি নিশা ইতিমধ্যে গম পোৱা গৈছে তেওঁলোকক আৰক্ষীয়ে আটক কৰাৰ সময়তে আচলতে তেওঁলোকক আৰক্ষীয়ে এনকাউণ্টাৰ কৰে, যিহেতু ইতিমধ্যে জানিব পৰা গৈছে তেওঁলোকে আলফা স্বাধীনলৈ আচলতে যোগদান কৰিবলৈ ঢাপলি মেৰিছিলে, আৰু এইখিনি সময়তে তেওঁলোকক জয়ন্ত তিনিচুকীয়া আৰক্ষীয়ে যিহেতু এনকাউণ্টাৰ কৰে, কিন্তু আৰক্ষীয়ে ইতিমধ্যে কোনো ভাষ্য জনাবলৈ যত্ন কৰা নাই, কিন্তু সেয়া চোৰাংচোৱা খবৰ জয়ন্ত, যিহেতু কালিৰ পৰা আচলতে সেই যুৱক তিনিজন আচলতে নিৰোধী হৈ আছিলে, যিহেতু আমি জানো যে যিহেতু DGP আৰু আলফা স্বাধীনৰ মাজত যি অ'পেন চেলেঞ্জ হোৱাৰ পিছত দেখা গৈছে তিনিচুকীয়াটো আৰক্ষী সষ্টম হৈ পৰিছে, জেগাই জেগাই তেওঁলোকৰ নাকাচাকি, তাৰ লগতে প্ৰতিটো যুৱক যুৱতীৰ ওপৰত আচলতে প্ৰতিটো লোকৰ ওপৰত আচলতে তেওঁলোকে গতিবিধি ইতিমধ্যে খবৰ ৰাখিছে, প্ৰতিটো দিশ তেওঁলোকে চোৱা চিতা কৰিছে, যাতে আৰু অসম অৰুণাচল সীমান্ত যিহেতু শদিয়াৰ লগতে আছে, তাতে যিহেতু অতি স্পৰ্শকাতৰ এখন জিলা তিনিচুকীয়াখন ক'ব লাগিব, আৰু সেইখিনি সময়ছোৱাত আচলতে জয়ন্ত যিহেতু পুৱাৰ ভাগতে ঘটনা সংঘটিত হয়, আৰু তাতে যিহেতু আৰক্ষী তীব্ৰ আচলতে অভিযান চলাই আছিলে, কিয়নো 22 নৱেম্বৰ দিনাখন যিহেতু গ্ৰেনেড বিস্ফোৰণ হৈছিলে শদিয়াৰ যিটো ডিৰা কৰি, ইতিমধ্যে আমি সকলোৱে ডিৰা কপাহ তুলি যিটো গ্ৰেনেড বিস্ফোৰণে ইতিমধ্যে তিনিচুকীয়া কপাই তুলিছে, তাৰপিছত আৰক্ষীৰ যি অভিযান সেয়া তীব্ৰতৰ কৰি তুলিছে আৰক্ষীয়ে, যিহেতু 26 জানুৱাৰীৰ নিকটৱৰ্তী যিটো বেছিদিন নাই জয়ন্ত, কিছুদিন পিছতে যদি 26 জানুৱাৰী আছে, তাৰ আগত আৰক্ষীৰ যি কটকটীয়া নিৰাপত্তা, তাৰ লগতে ঠায়ে ঠায়ে চেকিং, আৰক্ষী সষ্টম হৈছে জয়ন্ত, আৰু এই তিনিজন যুৱক আচলতে আলফালৈ ঢাপলি মেলিছিলে, আচলতে তেওঁলোকে যোগদান কৰিবলৈ গৈছিলে, আৰু সেইখিনি মুহূৰ্ততে আৰক্ষীৰ এনকাউণ্টাৰ কৰিছে বুলি জানিব পৰা গৈছে জয়ন্ত। নিশ্চয়, ধন্যবাদ উপাসনা। এতিয়াও আৰক্ষীয়ে মুখ খোলা নাই, কিন্তু আৰক্ষীৰ ভিতৰত এইখিনি তথ্য আছিল, আৰক্ষীৰ হাতত চোৰাংচোৱাৰ যি তথ্য, এই তথ্যৰ ভিত্তিত অভিযান চলাইছিল। এই অভিযান কালত গুলিবিদ্ধ হ'ল তিনিজনকৈ যুৱক। আৰক্ষীয়ে প্ৰকাশ কৰা অনুসৰি বা আৰক্ষীৰ সূত্ৰই জানিবলৈ দিয়া অনুসৰি আলফা স্বাধীনত যোগদান কৰিবলৈ যোৱাৰ সন্দেহত গুলীচালনাৰ ঘটনা সংঘটিত হৈছে। বৰ্তমান তথ্য সংগ্ৰহ কৰি আছে আৰক্ষীয়ে তিনিজন যুৱক তিনিচুকীয়াৰ, আনহাতে শিৱসাগৰৰ এজন যুৱক পল্লৱ নামৰ যুৱকজনক গুলিবিদ্ধ হৈ বৰ্তমান AMCHত চিকিৎসাধীন হৈ আছে। আৰু দুটাকৈ এনকাউণ্টাৰ ঘটনা সন্দৰ্ভত প্ৰতিটো আপডেট আমি পৰৱৰ্তী সময়ত লৈ আহিম আপোনালোকৰ বাবে, আপোনালোকৰ সন্মুখলৈ। এই মুহূৰ্তত বিদায় লৈছোঁ লাইভ আৱৰৰ পৰা। নমস্কাৰ।